আদৰ দৰ্শক স্বাগতম জানাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰি সম্পৰ্কীয় লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য দিবলৈ যত্ন কৰোঁ। গুৱাহাটী হাইকোৰ্টত কেইটামান পদ খালী হৈছিলে, গ্ৰেড টু ড্ৰাইভাৰ আৰু দফ্তৰী। এই পদকেইটা খালী হৈছিলে জুডিচিয়েল একাডেমি আছাম। গতিকে এই পদসমূহত যেনেকৈ আগতে এপ্লাই কৰিছে, ইয়াতে এটা কথা উল্লেখ কৰিছে, ইট ইজ হিয়াৰ বাই নটিফাইড ডেট দোজ কেণ্ডিডেট হু হেভ অলৰেডি এপ্লাইড ফৰ দ্য ৰেচপেক্টিভ পোষ্ট শ্বেল হেভ টু এপ্লাই এফ্ৰেছ। যিসকলে এই পোষ্টকেইটা আগতে এপ্লাই কৰিছিলে তেওঁলোকে পুনৰবাৰ আবেদন কৰিব লাগিব বুলি উল্লেখ কৰিছে। ৱেবছাইটটো আপোনালোকে চাই লওক, www.gec.gov.in চালে আপোনালোকে গম পাব। পদকেইটা চাওক, গ্ৰেড থ্ৰী ড্ৰাইভাৰ আৰু দাফ্ৰী জুডিচিয়েল একাডেমি আছামত। গতিকে গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইটটো আপোনালোকে খুলি লওক, যদি আপোনালোকে আগতে এপ্লাই কৰিছিলে পুনৰবাৰ আবেদন কৰি দিব। ধন্যবাদ।